Hello guys, ki khobor apnalokor bahut dina mor ata prothomti akhomia blog la apnalok sarana ase mur naam sahir aru apnalok sai ase all update youtube channel so bondhokol ki hoy mane aji prothom moi driving korim amare gari jehetuke aru prothom driving korim amalor ase muktar bhai dekho apnalok aru let's see ki hoy kobono aru but try korim bhal cholabole aru jetuke odo rasta na chola prothomota ami cholam fieldot tar pisote ami jam rastat aru license to bonai hoy gol kintu asote শিকাহে নাই মই কিন্তু বাৰু একো নহয় এতিয়া আমাৰ আছে মুক্তাৰ ভাই দেখো আপোনালোকক আৰু এয়া আমাৰ এল্টো 800 আৰু যদি এল্টো 800 আৰু ভাল গাড়ী হিচাপে যদি জানো কম দামৰ আৰু এটা কথা গম পাওঁ যে কম দামৰ গাড়ী তেল খুবই কম খায় আৰু মুক্তাৰ ভাই কিবা কৈ দিয়া এয়া মুক্তাৰ ভাই আমাৰ চেনিটাইজ কৰি আছে কিবা কৈ দিয়া আৰু হেল্ল' মৰ্ণিং টু এভৰিওৱান চ' গাইজ বলক চুনি টাইম লেটছ গো যাওঁ আৰু মুক্তাৰ ভাই কেমেৰাক দিম আৰু চাব দেখাব আপোনালোকক সকলোখিনি কেনেধৰণে মই চলাওঁ আৰু পাৰোঁ নাই আপোনালোকে কমেণ্টছ কৰি জনাব আৰু প্ৰথমতে অসমীয়া ব্লগ আৰু ফুটবলৰ এটা নিউজ এটা ক'ম আপোনালোকক আপোনালোকে চাই ক'ব বলক প্ৰথমতে বলক ঠিক আছে গাইজ বলক ঠিক আছে চ' গাইজ প্ৰথমতে ছিট বেল্টটো অত্যন্ত জৰুৰী কাৰণ আপোনালোকে গাড়ী চলালে প্ৰথমতে ছিট বেল্টটো লগাই ল'ব বাৰু চব হৈ গ'ল এতিয়া ষ্টাৰ্টিং কৰোঁ প্ৰথমতে ক্লাছ যাবলোঁ বেকগ্ৰাউণ্ড গানটো ইগনৰ কৰিব ঠিক আছে বাছ বেগটো নমালোঁ অঁ গাইজ প্ৰথম গিয়াৰ লগাইছোঁ লেটছ চি কি হয় গাইজ মই যিহেতুকে আগতে মই শিকিছোঁ কাৰণ প্ৰথম বুলি নকওঁ কাৰণ যিহেতুকে ট্ৰাই কৰি আছোঁ ভালকৈ শিকিবলৈ ৰাস্তাত ভালকৈ লকডাউনৰ সময়ত মই ক'তো যাব নোৱাৰোঁ আৰু ট্ৰাই কৰিম আৰু কেইদিন পিছত অলপ ভাল এটা টুৰ যাবলৈ আচলতে এডভেঞ্চাৰ টাইপে মই কৰিব বিচাৰিম আমাৰ অলপ মুক্তাৰ ভাই আছে মুক্তাৰ ভাই যাব আৰু সেয়াই আৰু এতিয়া অলপ বাহিৰৰ পৰা চাওক পাৰিছোঁ নাই কৰা ঠিক আছে কেনেকৈ পালে প্লিজ কমেণ্টছ কৰি দিয়ক যেনেকৈ প্ৰথমবাৰ ড্ৰাইভিং কৰিছোঁ আৰু প্ৰথমবাৰ ফিল্ডত কৰিছোঁ ঠিক আছে কোনো ধৰণৰ বাহিৰত যোৱা নাই ৰাস্তাত যোৱা নাই আৰু গোটেইখিনি বুজিছে ন আৰু বলক এতিয়া আমি নেক্সট যাম ক্ৰিকেট খেললৈ যাম আৰু যদি ডাঙৰ ক্ৰিকেট নহয় আচলতে ছিক্স মাৰিলেই যে ছিক্স ছয়ন পাই যোৱাটো নহয় সৰু ক্ৰিকেট আৰু চাই ভাল পাব আপোনালোকে আৰু নেক্সট আমি যাম তাৰপিছতে কৈ থাকিম সকলোখিনি কথা বেছি দীঘল নকৰোঁ ভিডিঅ'টো Every time I try to breathe. Can anybody out there hear?